হেতু কোনোবাই আপোনাৰ টমেটো সস কৰা কোৱা কথা দি কৰা কোৱা হেতু তেওঁলোকৰ কোনোবা প্ৰাসংগিকতা থাকিব পাৰে নে নোৱাৰে কওঁ ন আজি ডেটত আপোনালোকে হেলিকপ্টাৰৰ কথা সুধিছে মই সুন্দৰভাৱে উত্তৰ দিছোঁ হেলিকপ্টাৰৰ প্ৰশ্নটো উত্তৰটোৰ পাছত আকৌ আপোনাৰ মূল্যবৃদ্ধিৰ কথাটো কেনেকৈ আহিলে মূল্যবৃদ্ধিৰ কথাটো আপোনালোকে আপোনালোকে এই কথাখিনি কিন্তু আজি টিভিত উলিয়াব দেই মই যিখিনি কথা কৈছোঁ পেলাই উলিয়াব কিন্তু আপোনালোকে যোৱাকালিও মোক মূল্যবৃদ্ধিৰ কথা সুধিলে পৰহিও মূল্যবৃদ্ধিৰ কথা সুধিলে এই তৰপে তৰপে আপোনালোকে পাকত পেলাই গধূলি বজাবৰ কাৰণে যে এটা বস্তু উলিয়াই এই কথাটো কিন্তু ভাল লগা নাই মই মই খোলাকে কথা কোৱা মানুহক মোক আপোনালোকে একো ৰাজনীতি জীৱনত একো মোক ক্ষতিও কৰিব নোৱাৰে একো কৰিব নাই কিন্তু কথাটো হ'ল আপোনালোকৰ যি সাংবাদিকতাটো এইটোক অকণমান সুন্দৰতাটো তাৰ ওপৰত থকা চানমাইকাখিনি থকা ভাল আৰে যোৱাকালিও আপোনালোকে মোক মূল্যবৃদ্ধিৰ কথা তেতিয়াহ'লে আপোনালোকৰ আপ টু ডেট প্ৰশ্ন নাই আপোনালোকৰ তাৰমানে বিলাহী মূল্য যদি ছটকা আছিলে আজি যদি বাইশ টকা হৈছিলে সুধক কিন্তু আমি সন্মান জনাওঁ ইউ আৰ দি চেম কেটেগৰি চাৰিটা স্তম্ভ লাগে চাৰিটা স্তম্ভৰ এটা খুঁটা যদি বেয়া হয় তেতিয়া সমাজখন নচলে আমাৰ খুঁটাটো যদি বেয়া হয় সমাজখন নচলে আপোনালোকৰ খুঁটাটো যদি বেয়া হয় সমাজখন নচলে চাৰিটা খুঁটাত ঘৰটো ৰৈ থাকেতো আপোনালোকো এটা খুঁটা সেইকাৰণে মই কৈছো আপোনাক এই কথাখিনি আগন্তুক দিনত মোৰ বহুদিনৰ কথা খুব আছিলে আজি মই খুবখিনি আপোনালোকৰ আগত আজি উজাৰিলোঁ আৰু আপোনালোকে যিভাৱে কৰে গুল গুলকৈ দেখাই প্ৰশান্ত বগৰাক বহু বলগী কয় কথা চহকী বুলি কয় যি ইচ্ছা তাকে কয় তাৰ কাৰণে মোৰ একো ফৰক নপৰে কোনে চব পৰে পাৱাৰত আহক নাহক মোৰ কথাটো চব ঠিক আছে মই মূল্যবৃদ্ধিৰ কথাটো আপোনাক কৈছোঁ এনালাইচিছ কৰি দিছোঁ সুন্দৰভাৱে উপলব্ধি কৰিব পাৰিছে কাৰণ মুখ্যমন্ত্ৰী এজনে তেখেতৰ দিনটোৰ ভিতৰত তেখেতৰ কাম কাজ আজি গৈ ডিব্ৰুগড়ত মিটিং কৰি তিনিচুকীয়াত মিটিং কৰি ধেমাজিত মিটিং কৰি লখিমপুৰত মিটিং কৰি ঘূৰি অহাৰ ক্ষেত্ৰত পৰিবহণ ব্যৱস্থাটো যদি সুচাৰুৰূপে চলাব নোৱাৰে গাড়ী এখনত উঠি গৈ 14 ঘণ্টা সময় খৰচ কৰাতকৈ তেওঁ হেলিকপ্টাৰ ইউজ কৰি যিটো চৰকাৰী কাম কৰি আছে সেইখিনিৰ কাৰণে যুক্তিযুক্ততা আছে আপুনি কিবা এটা পাবলৈ হ'লে কিবা এটা আপুনি হেৰুৱাবই লাগিব যিখিনি ডেভেলপমেণ্টৰ কথা হৈছে সেই কথাখিনিৰ লগত ইয়াৰ 34 কোটি টকাৰ খৰচৰটো বৰ মই গৌণ বুলি ক'ব কোনখন ৰাজ্যে ঋণ লোৱা নাই হেলিকপ্টাৰ যদি ডেভেলপমেণ্টৰ ক্ষেত্ৰত চব কৰিব লাগিব ডেভেলপমেণ্টৰ ক্ষেত্ৰত ঋণ ল'ব লাগিব সকলোকে আপোনালোকৰ আজি চেনেলটো আপোনালোকৰ চেনেলটোৱে আজিকালি আপোনালোকৰ চেনেলটোৰ আগপিনে ধুনীয়াকৈ এখন গাড়ী থয় ধুনীয়াকৈ ফুলদানি এটা থয় এই ফুলদানিটো নথলেওতো আছিলে এই ফুলদানিটো যেনেকৈ থৈছে আপোনালোকৰ সৌন্দৰ্য বৃদ্ধিৰ কাৰণে আৰু আমাৰো মুখ্যমন্ত্ৰী মহোদয়ে অহা যোৱা কৰি যদি নকৰে ডেভেলপমেণ্টৰ কামৰ এনাউন্সমেণ্টৰ ক্ষেত্ৰত তেখেতে গোটেই অসমখন যে ঘূৰি ফুৰে এই গাড়ী এখন লৈ যদি ঘূৰি ফুৰে এই কামখিনি হ'লহেঁতেনে নহয় কেতিয়াও সেইকাৰণে হেলিকপ্টাৰটো আজিকালি লাগজৰী নহয় এইটো এটা এচেঞ্চিয়েল মুখ্যমন্ত্ৰী এজনৰ কাৰণে সেইকাৰণে তাৰ খৰচৰ প্ৰাসংগিকতাটো নাই চব কথাই চবৰ লগত মিলি আছে আপোনালোকে কোনো কথাতে সদায় চাউলৰ দাইলৰ এই কথাবিলাক টানি নানিব আপোনালোকে চবৰ লগত মিলাই থাকিব চাউল যেতিয়া 30 টকা হৈছে তেতিয়াতো আপোনালোকে মোক ধন্যবাদ দি পেলাই কোৱা নাই আজি চাউল আপুনি প্ৰতিবাদ কৰিছিলে সেই সময়ত মই নহয় খোজোঁ চব কথাই লগত আছে আপোনালোকে সোধোঁতেও এটা চাই ল'ব আৰু কিবা এটেক কৰি পেলাই কথাটো সোধা নিচিনাকৈ আপোনালোকে নুসুধিব কথাটো মই আপোনালোকক কৈছোঁ চব কথা প্ৰাসংগিকতা আছে ক'বলৈ গ'লে বহুত কথা হ'ব ইয়াত এই কথাৰ কাৰণে আপোনালোকক ইয়াত মই বেছি মুখ খুলি ক'ব খোজা নাই অনবৰতে এনেধৰণে কথা আপোনালোকে সুধিলে আপোনালোকৰ ওচৰত যিটো মাদকতা আপোনালোকৰ প্ৰতি থকা যিটো স্নেহভাৱ আমাৰ লাহে লাহে কমি যাব আপোনালোকে আজি 3 দিনৰ ভিতৰত এই মূল্যবৃদ্ধিৰ কথাটো আজি 3 দিনৰ ভিতৰত আপোনালোকে কেলে টানি আনে আপোনালোকে 8 টকা যেতিয়া বিলাহী হয় তেতিয়াতো কোৱা নাছিলে প্ৰশান্ত ফুকন আপোনালোকৰ মূল্যবৃদ্ধিটো কমি গ'ল এতিয়াতো আপোনালোকে নুসুধে এটা চকু মুদি কৰিলে
এই কথাবিলাকে আমাৰ বিপদত পেলায় আৰু আমাৰ আপোনালোকৰ প্ৰতি থকা মানসিকতা আপোনালোকৰ প্ৰতি থকা স্নেহ ভাৱ ইত্যাদি আমাৰ মনৰ পৰা এঠাটো যিটো সাংবাদিকৰ প্ৰতি থকা যিটো এঠা মৰম সেই মৰমটো আমাৰ লাহে লাহে কমি যাব।